এই জানি কাওই মা কাওই কাওই উজান উঠি গৈছে পানী পাই কাওই পানীৰ পৰা ৰাস্তালৈ আহি গৈছে নমস্কাৰ বন্ধুই গুড মৰ্নিং আজি বতৰ বেয়া ৰাতিপুৱাৰ পৰা বৰষুণ আৰম্ভ হৈ গৈছে কত যাম কি কৰিম আচলতে পথাৰ যাবলৈও আছিলে কঠীয়া ৰোৱাৰ প্ৰগ্ৰেমো আছিলে গতিকে বাৰিষাৰ বতৰত আৰু বৰষুণ নিদিব আৰু দিব কি গতিকে তালৈ টেনশ্যন লৈ লাভ নাই নিজৰ কামটো কৰিবই লাগিব এতিয়া অকণমান ওলাই আহিছোঁ এইফালে যাওঁ ঘৰত আলুগুটি নাই আলুগুটি আনিবলৈ গৈ আছোঁ আলুগুটি আনিবলৈ গৈ আছোঁ আজি খুৱাব লাগিব দেই ক'ত ল'ব এডমিশ্যন অঁ ঠিকে আছে মই আচলতে মিঠাই কম খাম ভাতে খাম দেই হাঁহ মাংস ভাতৰ কৰি লৈছোঁ হাঁহ মাংস ভাত খাবলৈ আহিব লাগিব মানে হাই ছেকেণ্ডেৰী ৰিজাল্ট দিছিলেতো বহু লোকৰ ঘৰলৈ যাবলৈ আছেই গতিকে আজি আকৌ যাবলৈ আৰম্ভ কৰি দিব লাগিব বতৰ বেয়া যদিও মানে মই আহিছোঁ ইফালে যাওঁ ৰাস্তাত গাড়ী মটৰ আৰু ইয়াত কাৱৈ মাছ ওলায় আজি কাৱৈ মাছ ওলাই নে নোলায় তাকে বোলো ওলাই যাওঁচোন কিবা কাৱৈ মাছ পাওঁ নেকি এইডোখৰত ইয়াত কাৱৈ মাছ ওলাই আজি নাই লোৱা কাৱৈ মাছ মাছ কেতিয়া কাৱৈ মাছ ওলাই আগতে ওলাইছিলে আজি ওলাই নে নোলায় কি দৰকাৰ বাৰু ইমান স্পীডত যাবলৈ গাড়ীবোৰ ৰাস্তা অলপ বেয়া বাৰিষা বতৰত গাড়ীবোৰ অকণমান লাহে লাহে চলোৱাই ভাল সোমাইছে নি হে নাই এজনীও নাই নাই সোমোৱা এইজনী কাৱৈ মা কাৱৈ কাৱৈ উজান উঠি গৈছে পানী পাই কাৱৈ পানীৰ পৰা ৰাস্তালৈ আহি গৈছে আৰু ওলাব এজনী কেইজনী পালে এই ছাতিটো চাই দিয়া ছাতিটো তললৈ নানি এই দে এই ওপৰটো এই লকটো ঢিলাই গৈছে অঁ হ'ব লাগিছিল অকণমান এইটো গেণ্ট আছে